কবিতাৰ শিৰোনাম সপোনে চৌদিশে বাট মোকলায়। মই মোৰ সৈতে যিদিনাখনৰে পৰা প্ৰতিযোগিতাত নামি পৰিছিলোঁ, ক্ৰমাৎ মই মোক ভাল পাবলৈ শিকিছিলোঁ। এয়া অন্য এক পোহৰৰ কবিতা। কোনেনো কয় ৰাতিৰ এন্ধাৰত সুবাস নাই, নীৰৱতাত উচুপি থাকে আকাশ। মই নিজেই দেখোন এখনি আকাশ, সীমাহীন ভাল পোৱালৈ বিলীন হওঁ নিজতে। কতো কোনেও পৰাজিত হোৱা নাই, সপোনে চৌদিশে বাট মোকলায়। মই মোতকৈ শ্ৰেষ্ঠ হ'ব বিচাৰোঁ, মই মোক জুকিয়াই চাওঁ। প্ৰেমৰ বাটবোৰ তেনেই সহজ, তেন্তে কঠিন বাৰু কি?